নমস্কার বন্ধুসকল, মই আজি আছো এটা বেলেগ এটা অনুষ্ঠানত, মানে যিটো অনুষ্ঠান আমাৰ সমাজৰ পৰা প্ৰায় নোহোৱা হৈ গৈছে আৰু ময়ো আজি প্ৰথম দেখিছোঁ এনেকুৱা এটা পৰিৱেশ। সেইটো হ'ল গুড়াল লাড়ু, যিটো আমাৰ নাম ধৰাই, সেই হেৰি গুড়াল লাড়ু যিটো নাম ধৰে, সেই পৰম মানে কেনেকৈ লাড়ুটো বনায়, নাম ধৰাৰ কাৰণে আপোনাৰ যিটো নামৰীয়াসকলক বা ৰাইজত যিটো লাড়ু খুৱায়, সেই লাড়ুটো কেনেকৈ বনায় আৰু কিহৰ কাৰণে বনায়, আৰু মিলনৰ ল'ৰাৰ 1 বছৰ হ'ব পৰহি, সেইকাৰণে গুড়াৰ লাড়ুৰ নাম ধৰাব। আৰু সেইকাৰণে আজি লাড়ুৰ কাৰণে গোটেই মানে ইহঁতৰ ৰাইজৰ গোটেই মানুহ আহিছে, আৰু গোটেই ৰাইজে যিকেইজন মুখিয়াল আচলতে লাড়ু বনোৱাত যিকেইজন এক্সপাৰ্ট, মানে কথাটো এনেকুৱা, যেতিয়া আপোনাৰ ল'ৰা সন্তান জন্ম হয় তেতিয়া আমাৰ এইফালে গুড়াৰ লাড়ুৰ নাম ধৰা হয়, নাগাৰা নাম, আৰু সেইটো আগতে বেছি আছিল, কিন্তু এতিয়া আপোনাৰ লাড়ু বনোৱা মানুহ কমি গ'ল, সেইকাৰণে আপোনাৰ এইটো নোহোৱাই গৈছে। আজিকালি কেক চেক এইবিলাক কাটে আৰু 1 বছৰ হ'লে বা 1 মাহ হ'লে, আগতে 1 মাহতে এই নাম ধৰিছিল, এতিয়া 1 বছৰতো ধৰে বা 1 মাহতো ধৰে। আৰু এনেকৈ এই প্ৰচেছটো মই কৈ আছোঁ যে আপোনাৰ প্ৰথমতে গুড়াটো এনেকৈ অলপ ভাজি লোৱা হয়, তাৰপিছত গুড়াটো ভজাৰ পিছত দালাখনত পেলাই দিয়া হয়, দালাখনৰ ওপৰত আকৌ মছলা চছলা দি তাৰপিছত গৰম উতল হাম মানে মিঠৈ ঢালি দিয়া হয়, তাৰপিছত গোটেইখিনি সানি মানে মোটামুটি 5 মিনিটৰ ভিতৰত লাড়ুটো বনাব লাগে। আৰু যদি অলপ দেৰি হয় তেতিয়াহ'লে টাইট মাৰে, আৰু লাড়ুটো বনাই আকৌ ঠাণ্ডা গুড়িত থ'ব লাগে। এই ঠাণ্ডা গুড়িত থোৱাৰ লগে লগে সি আকৌ আপোনাৰ একদম বগা এটা ৰং লয়। আৰু এতিয়া আমি বনাই থকাবিলাকক সুধিম তেওঁলোকে লাড়ুটো কেনেকৈ বনায়, কি কি মিক্স দিয়ে, লগতে আপোনাৰ কিমান কষ্ট হয় তেওঁলোকৰ মানে মুখেৰেই জানিম। বলক কি বনাই আছা? এই লাড়ু। লাড়ু কিহৰ কাৰণে? এইটো আমাৰ আখুজীয়া নামৰ আমাৰ মানে হ'ব, এইটো আমি ল'ৰা সন্তান হ'লে আমাৰ মাহেকীয়া শেষত মানে আমাৰ গুড়া লাড়ু বনোৱা হয়। মাহেকীয়া নে বছৰেকীয়া? এইটো নহয়, মাহেকীয়া নামৰ, মাহেকীয়া ঠিক আছে, কিছুমানে মাহেকত বনায় কিছুমানে বছৰেকত, অন্নপ্ৰসন্নত বনায় কিছুমানে, অন্নপ্ৰসন্নত দে অসুবিধাৰ কাৰণে ল'ৰা জন্ম হ'লে আৰু এই হেৰি আমাৰ সেই আছে, এইটো আমাৰ ৰাজখনৰ নামটো কুমেৰীয়া, কামৰূপ জিলাৰ কুমেৰীয়া গাঁৱৰ, মানে এড্ৰেছটো মই ভালকৈ কৈ দিওঁ ৰ'বক, কুমেৰীয়া গাঁৱৰ মানে কামৰূপ জিলাৰ কুমেৰীয়া গাঁৱৰ নিবাসী মিলনজ্যোতি কলিতাৰ একমাত্ৰ সন্তান। তেওঁৰ মানে অহা ৰবিবাৰে জন্মদিন, তাৰ কাৰণে এই পৰ্বটোৰ মানে আয়োজন কৰি থকা হৈছে। আৰু বলক বাকীখিনি আমি জানিলোঁ। আপোনাৰ লোকেল যিটো আমাৰ পিয়ৰ কুঁহিয়াৰৰ পৰা ওলোৱা গুড়, ইয়াৰ দোকানৰ পৰা কিনা গুড় নহয়, এইটো গুড়ি, আৰু এইটো হ'ল ৰঞ্জিত চাউলৰ গুড়ি, এইটো সকলোতে পোৱা যায় বাৰু, লোকেলি এভেইলেবল থাকে এইটো প্ৰায়। বলক ঘিউটো দিয়া যায় আমাৰ গুড়া ভাজোঁতে, গুড়া ভাজোঁতে, আৰু এইটো কি, এইটো এইটো বগা চাউলৰ মুড়ি, মুড়ি বুলি কয়, নাই নাই এই টেমাটো, টেমাটো এইটো, এইটো মছলা, গুড়িখিনি ইয়াতে আছিল, তাৰে ওপৰত এই কেৰাহীৰ পৰা মিঠাই আনি ইয়াতে পেলাই দিয়া হৈছে, তাৰপিছত মুঠি আছে, অলপ কৈ দিছোন, কৈ দিছোন কিবা লাড়ুটো মুঠি থকা হৈছে, মানে গুড়াটো গুড়াত মিঠাই দি পেলাই আৰু এই হেৰাই যোৱা পৰম্পৰাটো যে কুমেৰে ৰাখি বজাই ৰাখিছে, মানে চবে পাতে নেকি, ল'ৰা জন্ম হ'লে এনেকুৱা আছে নেকি, তাৰ পৰম্পৰা আৰু আগৰ পৰা চলি আহিছে। কিমানমান লাড়ু বনাব? এতিয়া কিমানমান হ'ল? মানে লাড়ুৰ নামত যদি আহে তেতিয়া প্ৰত্যেকজন মানুহে অতি কমেও মোটামুটি 6-7টামানকৈ লাড়ু পায় আৰু, আৰু কিবা এটা ভাল লাগে যে লাড়ুৰ নাম ধৰিব, লাড়ু খোৱা পাম, মানে কিবা এটা ভাল লাগে। মোৰ নামটো অৰুণ, অৰুণ, কি কি চাউলৰ গুড়া? মানে বগা চাউল ন, এই যে মানুহজন দেখিছে আপোনালোকে, এওঁ আচলতে বহুত কষ্ট কৰে আৰু মোটামুটি 6টামানৰ পৰা এতিয়া মোটামুটি 11টা বাজিলেই নেকি, 11টা বজালৈ তেওঁ অকলে গুড়িবিলাক ভাজি আছে, আৰু
মানে এটা সময়ত চাগে এইবিলাক নোহোৱাই হৈ যাব আৰু পইচা দিলেও মানুহ নোপোৱা হ'ব কিন্তু এতিয়া আপোনাৰ 11টা 12টা এটা বজালৈ এনেকৈ মানে নিস্বাৰ্থ হয় মানুহখিনিয়ে লাগি আছে কিবা এটা ভাল লাগে আৰু মানে মই দুটামান লাড়ু বনাই চালোঁ মানে আচৰিত গৰম মানে গুড়িখিনিৰ ওপৰত যিটো উতল অহা মানে মিঠৈ ঢালি দিয়া হয় মানে ভাবিবই নোৱাৰে এইখিনি লাৰিবই দিগদাৰ কিন্তু মানুহকেইজন কেনেকৈ যে বনাই আছে আচৰিত তাৰমানে এই মই হাতত কৰ ফুটি গৈছে লাড়ু বনাওঁতে আপোনাৰ ভাগত ধৰি গ'ল এই চলা ফুটি গৈছে এটো দুখ মোৰ অঁ এইটো দুখোঁছো লাড়ু বনাওঁতে আপোনাৰ চলা ফুটি গ'ল তিনিটা চলা ফুটিছে ন চলা ফুটিছে ভালকৈ দুখো জুম অঁ এই জুম জুম হাতখন কিয় পাই গৈছে ইউটিউবাৰ ইউটিউবাৰ আমাৰ মনোজ মনোজ কলিতা ইউটিউবাৰ লাড়ু বনাইছে কি কি লাড়ু বনাইছে মেঙা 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 বনাইছে মেঙা বনাইছে